নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ আৰু গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপি ভিডিঅ' কভাৰ কৰিম এই ভিডিঅ'টোত। তো ভিডিঅ'টো শেষলৈ চাবলৈ আশা কৰিছোঁ। আহক ষ্টাৰ্ট কৰোঁ। ৰোটৱাইলাৰৰ বহুত ধুনীয়া হেল্থৰ গঠৰ মৰম লগা এক্টিভ হেভি বনৰ পাপিজ এভেইলেবল আছে মোৰ চেলাৰ লগত এড গুৱাহাটী আৰু গুৱাহাটীৰ পৰা অসম আৰু নৰ্থ ইষ্টত অতি সুন্দৰকৈ পাপিবিলাক ডেলিভাৰী হৈ যাব। প্ৰাইজ ৰেঞ্জ মোটামুটি 14 to 16,000 ভিতৰৰ প্ৰাইজত পাৰ পাপি এভেইলেবল হৈ যাব গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। লাগিলে কথা পাতি ল'ব। নেক্সট বন্ধুসকল, ছুপাৰ কোৱালিটিৰ লেব্ৰাডৰৰ হেভি বনৰ পাপি এভেইলেবল আছে এগেইন মোৰ চেলাৰ লগত গুৱাহাটীতে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টতো ডেলিভাৰী হৈ যাব। হেল গুড কালাৰকত চাইছে, বহুত বেছি ধুনীয়া আছে, বহুত বেছি এক্টিভ আছে, বহুত বেছি মৰম লগা আৰু হেলডি আৰু হেভি বনৰ পাপি হয়। চ' কাগজ লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ মৰম লগা লেব্ৰাডৰ পাপি চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল আপুনি লৈ ল'ব পাৰে। প্ৰাইচ ৰেঞ্জ বৰ্তমান 10 to 12,000 মানৰ ভিতৰতে পাৰ পাপি এভেইলেবল হ'ব, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি ভাবোঁ গুৱাহাটীত। আৰু যিহেতু ভাল ব্ৰিড, ফেমিলি ব্ৰিড, মৰম লগা ব্ৰিড, ধুনীয়াকৈ ল'ব পাৰে, বহুত ৰিজনেবল প্ৰাইচতে আপুনি পাই আছে গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টতো অতি সোনকালে ডেলিভাৰী হৈ যাব। এজৰ বিষয়ে যদি কওঁ, মোটামুটি 50 days মানৰ ওচৰা ওচৰি হৈ যাব যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয়। চ' লাগিলে বন্ধুসকল কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা সুন্দৰকৈ লৈ লওক। ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ পাপিটো হৈ যাব। নীলা চকু, ব্লু আইজত চাইবাৰ হাস্কি, মোটামুটি 50 days মানৰ ওচৰ আছে পাপি এভেইলেবল আছে মোৰ চেলাৰ গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাৰকত চাইছে, বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ, বহুত বেছি হেল্ডি আৰু মৰম লগা আছে আৰু ছুপাৰ কোৱালিটি পাপি বুলি ক'লেও ভুল নহয়। চ' কাপোৰ যদি লগা থাকে কথা পাতি আৰু বাকী ডিটেইলছ চেলাৰ পৰা অতি সুন্দৰকৈ লৈ লওক। প্ৰাইচটো মোটামুটি 20,000 মানৰ ভিতৰৰ প্ৰাইচতে পাৰ পাপি এভেইলেবল হৈ যাব। আকৌ বন্ধুসকল আহিছোঁ অন্তিমটো ব্ৰিজলৈ। ধুনীয়া হেল্থৰ গঠৰ কেইটামান 40 days ওচৰা ওচৰি লেব্ৰাডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাৰকত চাইছে, বহুত বেছি ধুনীয়া হয়, বহুত বেছি মৰম লগা, বহুত বেছি এক্টিভ আৰু হেল্ডি হয়। চ' যাকে লগা থাকে কথা পাতি ডিটেইল লওক আৰু ডেলিভাৰী যিহেতু হৈ যাব অসমৰ লগতে নৰ্থ ইষ্টত অতি সুন্দৰকৈ পাপি এটা ল'ব পাৰে। বহুত ৰিজনেবল প্ৰাইজতে এভেইলেবল আছে গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰী হৈ যাব। চ' বন্ধুসকল গোটেইকেইটা পাপি গুৱাহাটী চেম চেলাৰৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰী হৈ যাব।